এবাৰ হজাত থকা জনি চৰাই ইয়াৰ কাৰণে আমাক লাগিব এডাল কাঠি এখন কেচি আঠা কাগজ আৰু এডাল রিফিলৰ টুকুৰা এনেধৰণে আমি কাগজৰ টুকুৰাত এটা চৰাই আৰু এটা হজা আমি আকিলম এনেধৰণে কাগজৰ টুকুৰাবিলাকৰ পিছফালে আঠা লগাই রিফিল লগাই দিম এতিয়া দুই টুকুৰা কাগজ পিঠিয়া পিঠিকৈ লগাই দিম যাতে এটা সাইডে কেচটো সজাটো আৰু আনফালে চৰাইটো থাকে আৰু এনেধৰণে আমি লৰালে দেখিম ইয়াৰ পিছত আমি এডাল কলমৰ টুকুৰাক ফুটা কৰি বাহনি কাঠি এডালৰ দুই মূৰে ৰছীৰে ইয়াক এনেধৰণে বান্ধি ল'ম ৰছীডালৰ অতিৰিক্ত অংশটো কেচিৰে কাটি দি ইয়াৰ পিছত আমি চৰাইটো আনি ৰিফিলডালৰ এটা অংশ সূতাডালৰ সৈতে পাক এটা খুৱাই এনেকৈ বান্ধি ল'ম আৰু ইয়াৰ পিছত আমি কলমটোৰ বাকী অংশটোত আমি ৰিফিলডাল ভৰাই দিম আৰু ইয়াৰ লগে লগে আমাৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে আৰু এনেধৰণে আমি দেখিছোঁ যে ধনুখনৰ লগত চৰাইটোৱে নাচি আছে আৰু চৰাইটো এবাৰ সজাটোৰ ভিতৰত আৰু এবাৰ বাহিৰত ওলাই আহিছে।